হে গাইজ পুনৰবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এভৰি আচলতে তো ডিছক্লেমাৰ হয় ভালকৈ শুনা হা এ টু জেড চি মষ্ট ইম্পৰ্টেণ্ট টপিক্স মই লৈ আহিছোঁ তোমাৰ গোটেই পৰা গোটেই এদিন তোমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন এনালাইচিছ কৰি পিনি কি টপিকৰ পৰা কিমান কেনেকুৱা কুৱেশ্যন আহিছে সেই কুৱেশ্যনটো কেতিয়াও ৰিপিট নহয় সেইটো মই জানা কেতিয়াবা বাই মিষ্টেক কুৱেশ্যন ৰিপিট হৈ যায় বাট টপিক্সবোৰ ৰিপিট হয় বেছিকৈ ফিজিক্সত সেইটো তোমালোকেও জানা দেখিছা তোমালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন ছল্ভ কৰোঁতে যে ডাইৰেক্ট কুৱেশ্যন ইমান ফিজিক্সত নাহে চ' সেইকাৰণে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন এনালাইচিছ কৰি পিনি মই তোমাৰ প্ৰিভিয়াছ ইয়েৰ টপিক্সটো ওলাইছিলোঁ ঠিক আছে মই গোটেই সঁচা প্ৰিভিয়াছ ইয়েৰ টপিক্সটো ওলাইছিলোঁ ওলাই পিনি তোমালোকে মোক ৰেকমেণ্ড কৰিছে যে ছাৰৰ নিঞ্জা টেকনিক চোৱা মানে কমন দিছে বোলে যেনেকৈ বাহিৰ ফিউজন ছাৰ নিঞ্জা টেকনিক দিছে তেনেকৈ আৰু এজন ছাৰ নিঞ্জা টেকনিক দিছে আৰু কিছুমান বহুত ইউটিউবাৰ্ছে তোমাক কমন বুলি দি আছে বাট সেইবোৰ কমন কুৱেশ্যনছ নহয় সেইবোৰ কমন টপিক্স ঠিক আছে তো কমন টপিক্স ময়ো বিচাৰিছোঁ কিছুমান টিচাৰৰ লগত এজেক্ট ছেমো হ'ব পাৰে কাৰণ সেইকেইটা আৰু টপিক্স যিমান টিচাৰ্ছে ওলাইছে চবে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনটো এনালাইচিছ কৰি পিনি ওলাইছে না তো মই তেনেকৈ ওলাইছোঁ ঠিক আছে তাৰপিছত কিন্তু ইয়াত চোৱা চবতকৈ প্ৰথম যোনে একো পঢ়া নাই তোমালোকে মই কৈছোঁ 7টা চেপ্টাৰ আছে তোমালোকে পাছ হ'ব পাৰিবা এই 7টা চেপ্টাৰটো ভালকৈ পঢ়া আৰু তাৰ পাছত যদি তোমালোকে কিবা এক্সট্ৰা পঢ়িম বুলি ভাবিছে তেনে এইকেইটা ইম্পৰ্টেণ্ট টপিক্সবোৰ তোমালোকে চাই পিনি যাব পাৰা বা ইম্পৰ্টেণ্ট ডিৰাইভেশ্যন তোমালোকে চাই পিনি যাব পাৰিবা ঠিক আছে আৰু এটা কথা যোনে ৰিভাইজ কৰি আছে বোলে 14টাৰ ভিতৰত 10টাহে ৰিভাইজ কৰিব পাৰিলোঁ বাকী 4টা ৰিভাইজ কৰিব নোৱাৰিলোঁ তোমালোকে সেইটো চেপ্টাৰটো একেবাৰে এৰি নাযাবা সেইকেইটা চেপ্টাৰ কাৰণে তুমি জাষ্ট ইম্পৰ্টেণ্ট টপিক চাই যোৱা আৰু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন কি আহিছে সেইটো টপিকৰ সেইবোৰ কুৱেশ্যন কৰি গুচি যোৱা হৈ গ'ল নহয় জানো আৰু এটা কথা তোমালোকে কি কয় সেই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন কৰোঁতে 1 মাৰ্কৰ কুৱেশ্যনকেইটা গোটেই সোপা কৰিবা ঠিক আছে তো এইটো ইম্পৰ্টেণ্ট টপিক কেনেকৈ ইউজ কৰিবা মই এইটো ক'লোঁ আৰু এনেকৈ ইউজ কৰিবা চবে বোলে অকল ইম্পৰ্টেণ্ট টপিকছে পঢ়ি যাম আৰু ইয়াৰ ওপৰতে ডিপেণ্ডেণ্ট হৈ যাম সেইটো নকৰিবা যদি তোমালোকে অকল মই দিয়া ইম্পৰ্টেণ্ট টপিকছে যদি ইয়াৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যোৱা দেন আই ৱন্ট টেক দ্য গেৰেণ্টি ডেট এইকেইটা টপিক্সৰ ওপৰত কুৱেশ্যন আহিব ঠিক আছে তোমালোকে মোক কমেণ্টত নুসুধিবা যে ছাৰ এইকেইটা অকল পঢ়িলে হ'বনে মই কৈ দিছোঁ কেনেকৈ কি কৰিব লাগে যদি ভিডিঅ'টো ভালকৈ চাইছা দেন তোমালোকে জানা যে প্ৰথমত মই কেনেকৈ কি কৰিব ক'লোঁ তাৰপিছত কেনেকৈ এই ইম্পৰ্টেণ্ট টপিকটো ইউজ কৰিব কৈছোঁ যদি বোলে তোমালোকে ভিডিঅ'টো নাচাই পিনি বোলে কি কয় ইম্পৰ্টেণ্ট টপিকছকেইটা অকল পঢ়ি হ'বনে ছাৰ বুলি এনেকৈ কমেণ্টত সুধি নাথাকিবা দেই কাৰণ মই কৈ দিলোঁ হাউ টু ইউজ ইম্পৰ্টেণ্ট টপিক্স নহ'লে তোমালোকে এনেকৈ ইউজ কৰিব পাৰিবা এটা চেপ্টাৰ যোন তুমি ৰিভাইজ কৰিব বিচাৰিছা চবতকৈ প্ৰথম ইম্পৰ্টেণ্ট টপিক্স ৰিভাইজ কৰি ল'লা তাৰপিছত বাকীবোৰ টপিক্স হ'লে তোমালোকে কৰিব পাৰা বাট বাৰ কৈ আছোঁ অকল ইম্পৰ্টেণ্ট টপিক্সৰ ওপৰত তুমি গৈ পিনি ফিজিক্স এক্সামটো ভাল কৰিম বুলি নাভাবিবা য়েছ মে বি পাছিং মাৰ্কছ আনিব পাৰিবা বাট সেইটোৱে কথা ন তোমালোকে বোলে ইলেক্ট্ৰিক চাৰ্জ এণ্ড ফিল্ড একেবাৰে পঢ়াই নাই আৰু তোমালোকৰ তাৰ অকল ইম্পৰ্টেণ্ট টপিক্স পঢ়িলা তুমি নোৱাৰিবা ইম্পৰ্টেণ্ট টপিক্স এনেও আৰু তোমাক সেইকেইটা ইম্পৰ্টেণ্ট টপিক্স বুজিবলৈ তুমি গোটেই চেপ্টাৰটো বুজিবই লাগিব সেইটো কথা ফেক্ট হয় জানা তো তাৰ কাৰণে মই কৈছোঁ কেনেকৈ ইউজ কৰিবলৈ মই অলৰেডি ক'লোঁ তো এতিয়া তুমি এই ভিডিঅ'টো চোৱা फाइनली पूरे एक दिन की मेहनत मतलब 1.5 डेज की मेहनत से कल पूरा संडे और आज मंडे का थोड़ा 2 से 3 घंटे ठीक है ইমান দেৰি পাছত লৈ আহিছোঁ তোমালোকৰ কাৰণে most important topics for AHSEC physics তোমালোকক অলৰেডি ডিছক্লেমাৰ কৈ দিছোঁ যে এইকেইটা টপিক্স কেনেকৈ ইউজ কৰিব লাগে ঠিক আছে আৰু ইয়াৰ চ'ৰ্চটো ক'ত PYQs ঠিক আছে আৰু এটা কথা কৈ দিছোঁ যে মানে বহুত ইম্পৰ্টেণ্ট টপিক্সটো যোন টিচাৰে দিছে বহুতকেইটা ইউটিউবতো দিছে ঠিক আছে মই এতিয়াও কৈছোঁ যে এহেঁতি দিয়া নাই বুলি নকওঁ সিহঁতিও দিছে তো তোমালোকে সেইকেইটা গৈ পিনি ফ'ল' কৰিব পাৰা ইম্পৰ্টেণ্ট টপিক চবে নিজৰ এনালাইচিছে বনাই চবে নিজে ভাবে যে এইটো আহিব পাৰে তো তেনেকুৱা টাইপতে এইটো ইম্পৰ্টেণ্ট টপিক্স হয় কেনেকৈ কি ইউজ কৰিব লাগে তোমালোকে অলৰেডি ডিছক্লেমাৰত গম পাই আছা ঠিক আছে তো ভিডিঅ'টো এটা আৰম্ভ কৰোঁ মানে চাই যোৱা তাৰপিছত টপিকবোৰ চোৱা ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড ফিল্ডৰ পৰা তুমি প্ৰপাৰ্টিজ অফ চাৰ্জেছ আৰু কোৱান্টাইজেশ্যন ওপৰত বহুতকেইটা নিউমেৰিকেলছ অহা দেখা গৈছে প্ৰিভিয়াছ কুৱেশ্যন তাৰপিছত কুলম্বছ ল' এণ্ড ইটছ ভেক্টৰ ফৰ্ম প্ৰপাৰ্টিজ অফ ইলেক্ট্ৰিক ফিল্ড ইলেক্ট্ৰিক ফ্লাক্স ইলেক্ট্ৰিক ফিল্ড টু ডাইপল এক্সিয়েল আৰু ইকুইটৰিয়েল এইটো দুবাৰ তিনিবাৰ আহিছে আৰু ইকুইটৰিয়েলো এবাৰ অহা দেখিছোঁ বাট মে বি এইবাৰ আহিব পাৰে তাৰপিছত এইটো কৈ দিছোঁ দেই আহিব পাৰে আহিবই বুলি কোৱা নাই আকৌ তাৰপিছত টৰ্ক এক্টিং অন এ ডাইপল ইন এ ইউনিফৰ্ম মেগনেটিক ফিল্ড গছ থিয়ৰাম এণ্ড ইটছ প্ৰুফ এণ্ড ইটছ এপ্লিকেশ্যন নেক্সট তোমাৰ ইলেক্ট্ৰষ্টেটিক পটেনচিয়েল এণ্ড কেপাচিটেন্স So, potential due to point charge, electric potential energy in presence of an external field, electric potential surfaces, potential gradient relation, relation between field and potential below parallel plate capacitor, capacitors in parallel and series, types of effect of dielectric incapacitance, energy stored in a capacitor, but potential energy of a capacitor. Next, kind electricity পৰা চাওঁ Ohm's law, Wheatstone bridge, velocity, Kirchhoff laws, তাৰপিছত EMF, internal temperature coefficient, তাৰপিছত combination of cells in parallel series, ঠিক আছে? Next, মুভিত যাতে মেগনেটিজমৰ পৰা Biot-Savart law, magnetic field due to current killing group, center আৰু axis দুটা কাৰণে তাৰপিছত magnetic field এটা point inside a solenoid তাৰপিছত force between parallel current carrying conductor এইটো অলপ আহিয়ে আছে এইকেইদিন so ampere circuit law in its application ভিতৰত straight wire long infinite straight wire সেইটো চাবা moving coil galvanometer আৰু formula এইকেইটা চাই যাবা কাৰণ numericals এইকেইটাৰ পৰা আহিব পাৰে f equal to qb sin theta t equal to time period of frequency formula তাৰপিছত লৰেন্স ৰ formula কি আছিলে সেইটো তোমালোকে চাই ল'বা ঠিক আছে next magnetism matter ৰ পৰা
Magnetic properties, dia, para, আৰু ferromagnetic, তাৰপিছত properties of magnetic field, relation between magnetic permeability and susceptibility, তাৰপিছত bar magnetism, equivalent solenoid. Electromagnetic induction, তাৰপিছত Faraday's law, Lenz's law, energy conservation, motional EMF, এইটো অলপ important, এইকেইটা বহুতবাৰ repeat হৈ আছে এইটো, self conductance, mutual inductance, আৰু transformer. Next চাব পৰা alternating current. Alternating current ভিতৰত RMS value of তোমাৰ current, RMS value of আৰু আছে যে দুই তিনিটা সেইবোৰ, তাৰপিছত ৰেজনেন্স কণ্ডিশ্যন, তাৰপিছত কোৱালিটি ফেক্টৰ, তাৰপিছত তোমাৰ LCR চাৰ্কিট, এভাৰেজ পাৱাৰ অফ LCR AC জেনেৰেটৰ, তাৰপিছত তোমাৰ এইটো ইম্পিডেন্স বুলি আছে যে Z2, সেইটো চাব পাৰা। নেক্সট তাৰপিছত ইলেক্ট্ৰমেগনেটিক ষ্টাডি কমপ্লিট চেপ্টাৰ পঢ়িব পাৰা, কাৰণ এইটো এটা সৰু চেপ্টাৰ, তোমালোকে গোটেইকেইটা চেপ্টাৰ পঢ়াই ভাল লাগিব, কাৰণ ইয়াত যোৰ পৰাও কুৱেশ্যন আহিব পাৰে, ঠিক আছে। তথাপিও মই দি দিছোঁ কিছুমান টপিক, ডিসপ্লেসমেন্ট কাৰেন্ট, মেক্সৱেল ইকুৱেশ্যন, ৰিলেশ্যন বিটুইন ইলেক্ট্ৰিক ফিল্ড এণ্ড মেগনেটিক ফিল্ড, ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম, যাত তোমাৰ ৰেডিঅ' ৱেভছ আৰু তোমাৰ এইটো এক্স-ৰে, গামা ৰেজ, এইবোৰ ইউজেছ আহিব পাৰে, বা তাৰ তোমাৰ এইটো অৰ্ডাৰ লিখিবলৈ আহিব পাৰে, ঠিক আছে। নেক্সট ৰে অপটিক্স। ৰে অপটিক্সত তুমি চোৱা ইয়াত মাইক্ৰস্কোপ আৰু টেলিস্কোপ, মাইক্ৰস্কোপ দুটা চিম্পল আৰু কম্পাউণ্ড আছে, টেলিস্কোপ তাৰপিছত তোমাৰ টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন, তাৰপিছত ৰিফ্লেকশ্যনেট লাইট থ্ৰু প্ৰিজম, কণ্ডিশ্যন অফ মিনিমাম ডেভিয়েশ্যন, এইবোৰ থিন লেন্স ফৰ্মুলা, লেন্স মেকাৰ ফৰ্মুলা, কম্বিনেশ্যন অফ লেন্সেছ, তাৰপিছত লছ অফ ৰিফ্লেকশ্যনটো অহা কম চান্স বা ৰিফ্লেকশ্যন, তাক মানে স্নেলছ ল বুলি কোৱা হয় যে সেইটো ইম্পৰ্টেণ্ট। নেক্সট চাব পৰা তুমি ৱেভ অপটিক্স, তাৰপিছত ইয়াত তোমাৰ হাইজেন্স প্ৰিন্সিপাল আছে, ইণ্টাৰফাৰেন্স কণ্ডিশ্যন ফৰ কনষ্ট্ৰাক্টিভ ইণ্টাৰফাৰেন্স, তাৰপিছত মেলাৰ্ছ ল, তাৰপিছত YDSCৰ ডিৰাইভেশ্যনটো আমাৰ চিলেবাছ কাট দিলে, তো এতিয়া কি বাকী আছে, ইয়াৰ ওপৰত নিউমেৰিকেল অহা চান্স আছে, ঠিক আছে। সিংগল স্টেজ ডিফ্লেকশ্যন, তাৰপিছত প্ৰুফ ৰিফ্লেকশ্যন আৰু ৰিফ্লেকশ্যন, আমি ৱেভ থিয়ৰী দি ৰিফ্লেকশ্যন প্ৰুফ কৰোঁ, সেইটো চাব পাৰা। তাৰপিছত এটমছ, টুৱেল নেচাৰ, নিউক্লিয়াৰ আৰু ছেমিকণ্ডাক্টৰ, ইজি চেপ্টাৰ, এইটো তুমি কমপ্লিট পঢ়াই ভাল হ'ব, কাৰণ ইয়াৰ পৰা ক'ৰ পৰা মানে য'ৰ পৰা কুৱেশ্যন আহি যাব পাৰে, আৰু ইজিও আছে, তো তোমালোকে চাব আৰামছে পাৰা, এইকেইটা ফুল চেপ্টাৰ এতিয়াও সময় আছে। নেক্সট ফটো ইলেক্ট্ৰিক ইফেক্ট, তাৰপিছত এইকেইটা মানে গোটেই চাৰিটা চেপ্টাৰ একেলগে লিখিছোঁ দেই, ইম্পৰ্টেণ্ট টপিক, ৱৰ্ক ফাংচন, ষ্টপিং পটেনচিয়েল, ফেচল ফ্ৰিকুৱেঞ্চি, গ্ৰাফছ, এইবোৰ, তাৰপিছত তোমাৰ আইনষ্টিন ফটো ইলেক্ট্ৰিক ইকুৱেশ্যন, ডি ব্ৰগলি ৱেভলেন্থ, বোৰ মডেল, হাইড্ৰোজেন লাইন স্পেক্ট্ৰা, ৰেদাৰফোৰ্ড পষ্টুলেট, তাৰপিছত এক্সপ্ৰেছন অফ ৰেডিয়েশ্যন টু এনাৰ্জি, নিউক্লিয়াৰ ফিউজন, মাছ ডিফেক্ট, বাইণ্ডিং এনাৰ্জি নিউক্লিয়াছ, কিউ ভেলু, ৰেডিয়েক্টিভিটি, চাইজ অফ নিউক্লিয়াছ, এনাৰ্জি বেলেন্স চলিডছ, PN টাইপ, PN জাংচন, ৰেক্টিফায়াৰ, হাফ আৰু ফুল, এইটো অলপ ইম্পৰ্টেণ্ট, এইটো আহিয়ে থাকে। VI কেৰেক্টাৰিষ্টিক, ফৰৱাৰ্ড বাইচিং, বেকৱাৰ্ড বাইচিং, ডপিং, ফটোডায়ড, LED চলাৰ চাই, এইকেইটা ইউজেছ, তাৰপিছত হোৱাট ইজ ডপিং, তাৰপিছত ইন্ট্ৰিনচিক আৰু এক্সট্ৰিনচিকৰ মাজত ডিফাৰেন্স, এইবোৰ বুজিছা। তো নেক্সট চোৱা, তোমালোকে 4টা চেপ্টাৰৰ ইম্পৰ্টেণ্ট টপিক পালা। নেক্সট চোৱা, টপিক্স ক'ৰ পৰা কমপ্লিট কৰিম, যদি তোমালোকে অকল টপিকখিনি ক'ৰ পৰা কৰিম, তোমালোকৰ চ'ৰ্চটো ডেছক্ৰিপশ্যন আছে, মানে লেকচাৰবোৰ দিয়া আছে, সেই লেকচাৰটো পঢ়ি পিনে তোমালোকে ইম্পৰ্টেণ্ট তাৰ পৰা পঢ়িব পাৰিবা। যদি তোমালোকে এইটো আগৰ পৰা পঢ়ি থৈছা আৰু বোলে এইটো একেবাৰে পাইছোঁ, তেতিয়াহে এইকেইটা টপিক্সত তোমালোকে বুজিব, কিন্তু ডাইৰেক্ট যদি অকল এইকেইটা পঢ়িম বুলি ভাবা, তুমি গোটেই চেপ্টাৰটো নপঢ়াকে তুমি অকল এইকেইটা টপিক্স পঢ়িম বুলি ভাবা, দেন এইটো ইম্পচিবল, ঠিক আছে। তো সিমানে ক'বলৈ ভাবিছোঁ, থেংক ইউ, নমস্কাৰ।